মা বুলি কোৱা আৰু দেউতা বুলি কোৱা শব্দটো যেতিয়া নোহোৱা হৈ যাব, যিদিনাই পৃথিৱীত তোমালোকে শুনিবা ঘৰলৈ উভতি যাওঁতে যেতিয়া মাক আৰু দেউতাক বগা কাপোৰ এখনে যেতিয়া ঢাকি ৰাখিব, যেতিয়া মা মা বুলি দেউতা দেউতা বুলি বিচাৰি থাকিলেও যেতিয়া নিজৰ দেউতাক নিজৰ মাক বিচাৰি নাপাবা, মনে মনে যদি কিবা ভুল কৰি আছো তেতিয়াহ'লে সেই ভুলখিনি আজি মই মোৰ মা আৰু দেউতাৰ সন্মুখত চৰণত চুই যে মই কম যে মোৰ ভুল হ'ল মা বা দেউতা, আজিৰ পৰা তুমি মোৰ কাৰণে কেতিয়াও দুখ নোপোৱা, কষ্ট নোপোৱা। এনেকুৱাকে মনত আজি দৃঢ় সংকল্প কৰা যে আজিৰ পৰা কোনো ধৰণৰ কেতিয়াও বেয়া কাম তুমি নকৰা আৰু কৰিব নোৱাৰা। সেয়েহে অনুৰোধ জনাইছো যে আমি সুখী হৈছো যে আমি এনেকুৱা এখিনি অভিভাৱক পাইছো যিখিনি অভিভাৱক সঁচাকৈ মনৰ পৰা ভাল, তেওঁলোক সঁচাকৈ অন্তৰ পৰা ভাল মানুহ এখিনি পাইছো। আৰু তোমালোক গৌৰৱান্বিত সৌভাগ্য যে এনেকুৱা মাক বাপেক তোমালোকে পাইছা। ইয়া আমাৰ প্ৰত্যেকে নিজৰ নিজৰ মা দেউতাৰ ওচৰত আহি এবাৰ চৰণত চুবা। দেউতাক যদি মনৰ কথাখিনি ক'বলৈ গৈছে, মাক যদি মনৰ কথাখিনি ক'বলৈ মন গৈছে, চৰণত চুই তুমি কোৱা কেতিয়াও মই এনেকুৱা কাম নকৰো, কেতিয়াও আপুনি বেয়া পোৱা কাম নকৰো। জীৱনত সদায় মই ভাল লগা কামবোৰ কৰি যাম। আপুনি এনেকুৱা এখন পৃথিৱী গঢ়িব লাগিব, আমাৰ এনেকুৱা এটা পৰিৱেশ হওক হাতত হাত ধৰি মা দেউতাই আমাক তুলি কালি ডাঙৰ দীঘল কৰিছে। 10 মাহ 10 দিন গৰ্ভত থৈ যেতিয়া আমাৰ ডাঙৰ দীঘল কৰিছিল, সেই দিনবোৰ কথা এবাৰ মনত পেলো। আজি এবাৰ দৰকৈ মনত পেলোৱা যে মই কেতিয়াও এনেকুৱা ভুল কাম নকৰো যি ভুলৰ কাৰণে মা আৰু দেউতাই কষ্ট পাব। দেউতা পৃথিৱীৰ পৰা গুচি গ'ল, এনেকুৱা এটা বাতৰি শুনিবলৈ তোমালোকে জানো বিচাৰিবা? আজি মনৰ পৰা কোৱা, মই কেতিয়াও দুখ লগাকৈ কথাবোৰ নকওঁ, মই কেতিয়াও বেয়াকৈ নকওঁ। মই ভাল হ'ম মা, মই ভাল হ'ম দেউতা, মই ভালদৰে পঢ়িম, মোৰ কাৰণে কেতিয়াও দুখ পাব নালাগে। এবাৰ জোৰকে সাৱটি ল'ব মন গৈছে মাক দেউতাক, তুমি জোৰকে সাৱটি লোৱা। আজিৰ পৰা তোমাৰ বেয়া লগাবোৰ নোহোৱা হৈ যাব, দুখবোৰ নোহোৱা হৈ যাব। আমি সকলোৱে ভাল হ'ম। মাক কোৱা দেউতাক কোৱা মই ভাল হ'ম, মই ভালদৰে পঢ়িম, ভালদৰে